Hello friends, good morning. মই বৰ্তমান গৈ আছো কাজিৰঙা আৰু এনে আসলে যাত্ৰাৰ পথত পাইছো এজাক বৰষুণ আৰু একদম ঢলি কলি হৈ আছে ৰাতিপুৱা আপোনালোকৰ পৰিৱেশটো মই দেখুৱাই দিছো একদম কিবা ঢলি কলি নিচিনা এক পৰিৱেশ হৈ আছে আৰু এই ঢলি কলি পৰিৱেশৰ পাছত এতিয়া মই নেশ্যনেল হাইৱে পাওঁতেই এজাক বৰষুণ পাইছো আৰু যেটো একদিন ঢলি হৈ আছিল একদম পৰিৱেশটো সাংঘাতিক খৰাং এক পৰিৱেশ হৈ আছিল এনে সময়ত এজাক বৰষুণ পাইছো আৰু খুব এটা ভাল লগা পৰিৱেশ আসলে বৰষুণৰ বতৰত যাত্ৰা কৰি ভাল লাগে খুব ডাঙৰ বৰষুণ দিছে কোনে দেখা নিচিনা পৰিৱেশৰ সৃষ্টি হৈছে আৰু বৰষুণৰ মাজে মাজে আমাৰ যাত্ৰা আৰম্ভ হৈছে নেশ্যনেল হাইৱে দি গৈ আছো কাজিৰঙা অভিমুখে গৈ আছো আৰু এই কাজিৰঙাৰ যাত্ৰাৰ আপোনালোকৰ সমগ্ৰ যাত্ৰাটোৰ উদ্দেশ্য আৰু যাত্ৰাৰ আমাৰ অভিজ্ঞতাখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম বৰষুণৰ বতৰত যাত্ৰা কৰি আপোনালোকে ভাল পায়নে মই বিশেষকৈ বৰষুণৰ বতৰত যাত্ৰা কৰি খুব ভাল পাওঁ যদিও ৰিস্ক থাকে বৰষুণৰ বতৰত আচলতে গাড়ী চলোৱাটো কিন্তু বৰষুণৰ বতৰত মানে গাড়ী চলাই ভাল লাগে গান শুনি শুনি গৈ ভাল লাগে আচলতে ভাল লগা পৰিৱেশ মোৰ ভাল লগা আচলতে মোৰ ভাল লাগে এনেদৰে বৰষুণৰ মাজে মাজে গাড়ী চলাই আপোনালোকে ভাল পায়নে কমেণ্ট কৰি জনাবচোন আৰু মোৰ গাড়ীখন যোৰহাটত থৈ ল'লোঁ ইয়াৰ পাছত এই বেলেগ এখন গাড়ীত এই বস্তুবোৰ সামগ্ৰীবোৰ উঠাই লৈছোঁ আৰু এই সামগ্ৰীবোৰ আজি বিকিবলৈ যাম এয়া কাজুদা আমি আজি বিকিবলৈ যাম এইবোৰ কাজুদাই বনোৱা কিছুমান সামগ্ৰী যাতে চাই থাকিব আমি এইবোৰ বিকিম আজি আৰু পাই গ'লোঁ বোকাখাট আৰু বোকাখাটৰ এখন বালাজী হোটেল ইয়াতে পুৰি খাম এয়া পুৰি সাজু কৰিছে পুৰি খাইছোঁ বোকাখাটত কাজু কেনেকুৱা লাগিছে মজা মজা এয়া দাদা লগ হয় ভাল লাগিছে দেই এতিয়া যোৰহাটৰ আমাৰ ৰাতুল দা এইটো মাটি কাপত চাহ দিছে মাটি কাপত দিয়া চাহ খাওঁ কেনেকুৱা লাগিছে চাওঁ হ'ব এয়া মাটি কাপত খাইছো আব্দুল্লাহ খাই চাওক কেনেকুৱা অঁ অঁ ভাল লাগিছে ভাল লাগিছে কাজিৰঙালৈ গৈ আছো আৰু বোকাখাটৰ পুৰি খালো এতিয়া গৈ আছো আৰু এয়া মই দেখা দিছো ৰাতুলদাই আমাৰ চলাই আছে খুব ধুনীয়াকে গাড়ী চলাই গৈ আছে ৰাতুলদা আপোনাৰ হাতখন অকণমান পেলাই বাঢ়ি গৈ দিয়ক অঁ এতিয়া বোকাখাট পাৰ হৈছো আৰু এইফালে কাজুদা বহি আছে কাজুদা গৈ আছো যে কাজিৰঙা গৈ আমি এটা ভাল উদ্দেশ্যলৈ গৈ আছো কি ক'ব আচলতে থুলমূলকে যদি অকণমান কয় কি অনুষ্ঠান বা কেনেকুৱা কি অনুষ্ঠান হয় আজি এটা নতুন কামত আমি আহিছো আমাৰ কাজিৰঙা অকণমান আগত আচলতে আমাক নিমন্ত্ৰণ জনাইছে যে টি বোৰ্ড ইণ্ডিয়াৰ এটা প্ৰগ্ৰেম আছে তাত জৈৱিক চাহ খেতিৰ ওপৰত ৰিচোৰ্চ পাৰ্চন হিচাপে মোক এটা বক্তব্য ৰাখিবৰ বাবে আমন্ত্ৰণ জনাইছে কাজুদাক এজন সমল ব্যক্তি হিচাপে মাতি নিছে আৰু কাজুদাৰ বিষয়ে যদি কওঁ তেতিয়াহ'লেতো আপোনালোকে জানে আমাৰ পৰৱৰ্তী পৰ্যায়বিলাকৰ ভিডিঅ'বিলাকতো আমি আপোনালোকক দেখুৱাম কাজুদাই কি কৰি আছে আচলতে জৈৱিক চাহৰ ক্ষেত্ৰত আচলতে যিটো জাগৰণ বা ক্ষেত্ৰত কৰাৰ ক্ষেত্ৰত তেওঁ এটা বিশেষ ভূমিকা লৈ আছে কেনেদৰে গ্ৰীণ টি প্ৰস্তুত কৰে কি কৰে এই গোটেই বিষয়বিলাকৰ ওপৰত মোৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক দেখুৱাম কিন্তু আজি যিটো উদ্দেশ্যলৈ গৈ আছো দেখিবলৈ পাব কাজুদাই গোটেই কথাখিনি খুব সুন্দৰকৈ তাত আচলতে উপস্থাপন কৰিব যি টিবোৰ্ডে যি অনুষ্ঠান আয়োজন কৰিছে সেই গোটেই সভাখনৰ বা গোটেই তাৰ যিবিলাক পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোক ভিডিঅ'টো চাই থাকিব আমাৰ ফালে হালেই পোৱা নাই এইফালে খেতি কৰিলে হা দেখিছেনে এইবিলাক আমাৰ ফালে হালেই পোৱা নাই মানুহে কিন্তু এইফালে খেতি কৰি ইতিমধ্যে সেউজীয়া হৈ আছে খেতি দিছে নাই পানী নোহোৱা জেগাত খেতি লগাই মানে এতিয়া কৰিছে আমাৰ এইবোৰ পানী ব্যৱস্থা কৰি মানে খেতি কৰিছে সাৰ মাৰি আছে মানুহে ইচ্ছা কৰিলে সকলো কাম কৰিব পাৰে আৰু কাজিৰঙা ইতিমধ্যে যি ৰাষ্ট্ৰীয় উদ্যান পালোহি আৰু ইয়াত যিহেতু এটা ভিউ পইণ্ট আছে তাত চাই যাম কাজিৰঙালৈ আহিছো যেতিয়া গড় চাই নগলে কেনেকে হ'ব গড় চাবই লাগিব কি কৰে কাজুদা গড়টো চাই যাব লাগিব সৌভাগ্য হ'ব পাৰে গড় চৰি থকা দেখিছো আছে যেন লাগিছে গড় চাই যাওঁ যিহেতু ৰৈছো গড় চাবলৈ আহিছো আৰু এইটো বাইনকুলাৰ লৈ পিনি এইটো এনেকে চাইছে আমাক চাবলৈ অনুৰোধ কৰিছে এইটো যিহেতু চোৱাৰ কাৰণে ইয়াৰ এটা ভাড়া দিবলগীয়া হয় 10 টকা লয় ন এইটো 10 টকা লয়
বাগিচা পালোহি আৰু ইয়াতে সেই অনুষ্ঠানটো আছে বৰ্তমান আমি আহি পাইছোহি এয়া কাজুদা আমি আহি পাইছোঁ ইয়াতে হ'ব অনুষ্ঠানটো ইয়াতে হ'ব আমি যদি গঁড় চাই আহিলোঁ এতিয়া সেই যিটো ৰাইনো ভিউ পইণ্ট আছে তাৰ পৰা মাত্ৰ 500 মিটাৰমান হ'ব তাৰ এইটো যিটো গেষ্ট হাউচ দেখিছে এইটো আৰু ইয়াতে সেই অনুষ্ঠানটো আছে আমি এতিয়া ৰৈ আছোঁ অলপমান পিছত সেই অনুষ্ঠানটো আৰম্ভ হ'ব আৰু বতাহ খুব মাৰিছে এইটো পাহাৰ এইফালে কাঞ্চনজুৰি বাগিচা আৰু আজি আমি এই প্ৰগ্ৰেমটোত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ যিটো ৱৰ্কশ্বপ কাম ট্ৰেইনিং প্ৰগ্ৰেম যি অৰ্গেনিক টিৰ ওপৰত ট্ৰেইনিং প্ৰগ্ৰেম আৰু তাত ভাষণ প্ৰদান কৰিব আমাৰ লগত অহা কাজুদাই আৰু কাজুদাৰ লগতে আহিছোঁ আপোনালোকক ভিতৰলৈ লৈ যাম আৰু ভিতৰত গৈ পিনি অনুষ্ঠানটোৰ দৃশ্যবিলাক আপোনালোকক দেখুৱাম এইবিলাক কাজুদাই প্ৰস্তুত কৰা জৈৱিক সাৰ আৰু দৰৱ যিবিলাক ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকে চাইছে আৰু জৈৱিক চাহৰ ওপৰত কিছুসময় পাছতে কৰ্মশালা আৰম্ভ হ'ব আৰু এয়া দেখিছে জৈৱিক চাহৰ ওপৰত নোটবুক দিছে এইসকল লোক দেখিছে এইসকল সকলো ক্ষুদ্ৰ চাহ খেতিৰ লগত জড়িত আচলতে এই বিশেষ কৰ্মশালাখনিত উন্নত মানৰ কেঁচা চাহপাত কেনেদৰে উৎপাদন কৰিব পাৰে জৈৱিক চাহ কেনেদৰে উৎপাদন কৰিব পাৰে তাৰ ওপৰত এখন বিশেষ কৰ্মশালা জৈৱিক চাহৰ ওপৰত আমাৰ কাজুদাই যি প্ৰসাদ গগৈ দাদাই মতামত আগবঢ়াই আছে কাজুদা মাছেলেংহাটৰ গৌৰৱ যোৰহাটৰ গৌৰৱ এগৰাকী বিশিষ্ট জৈৱিক চাহ প্ৰস্তুতকৰ্তা এওঁ চাহ দেশ বিদেশলৈও আচলতে ৰপ্তানি হয় বিশেষকৈ হাতেৰে বনোৱা জৈৱিক চাহৰ বিশ্বৰ বজাৰত ডাঙৰ সম্ভাৱনাময় বজাৰ যি জৈৱিক চাহৰ ওপৰত যি কৰ্মশালা হ'ল বিশেষ কৰ্মশালা হ'ল আৰু এয়া কৰুণাদা কাজুদা কি ক'ব আচলতে আপোনালোকে উদ্দেশ্যটো কি আছিলে আপোনালোকৰ যি দেখিলোঁ খুব ধুনীয়া আচলতে অনুষ্ঠান হ'ল অসমৰ ক্ষুদ্ৰ চাহ খেতিৰ কাৰণে এটা খেতিয়কসকলৰ কাৰণে খুব উপযোগী অনুষ্ঠান এটা কৰিলে কি ক'ব নহয় আজি ভাৰতীয় চাহ সন্থা টি বোৰ্ড ইণ্ডিয়া তেজপুৰ ৰিজিয়নেল অফিচ আৰু কলিয়াবৰ জিলা সমিতি সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ অন্তৰ্গত তেখেতসকলে উন্নত মানৰ কেঁচা পাত উৎপাদন আৰু জৈৱিক চাহ খেতিৰ ওপৰত যি কৰ্মশালা ৰাখিলে ই যথেষ্ট ফলপ্ৰসূ হৈছে আৰু আমাক আজি সন্থা বা সংগঠন হিচাপে নহয় পুঞ্জয় অৰ্গেনিকৰ স্বত্বাধিকাৰ হিচাপে ইয়ালৈ সমল ব্যক্তি হিচাপে আমন্ত্ৰণ জনালে সন্মান দিলে আৰু এখেতসকলৰ এই অঞ্চলৰ খেতিয়ক ৰাইজৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ যি সহযোগ আৰু তেজপুৰ শাখাৰ ভাৰতীয় চাহ বৰ্ডৰ যি উদ্যোগ কলিয়াবৰ জিলা সমিতিৰ যি আন্তৰিকতাপূৰ্ণ আচলতে উদ্যোগ আৰু প্ৰতিজন খেতিয়কৰ জৈৱিকৰ বিষয়ে জানিবলৈ আৰু উন্নত মানদণ্ড কেঁচা পাত এটিকলি দুটিপাত উৎপাদনৰ যি আগ্ৰহ সেয়া দেখি আমি অভিভূত হৈছোঁ আমি ভাবিবলৈ বাধ্য হৈছোঁ যে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ যি ভাৰতৰ মুঠ উৎপাদনৰ 52% উৎপাদন কৰিছে ক্ষুদ্ৰ চাহ খেতিয়কে আৰু অধিক উন্নত মানদণ্ড কেঁচা পাত উৎপাদন কৰি অসমৰ আৰ্থ সামাজিক দিশলৈ অভূতপূৰ্ব বৰঙণি যে অদূৰ ভৱিষ্যতে যোগাব আমি তাত আজি মানে ভাবিবলৈ বাধ্য হৈছোঁ ধন্যবাদ জনাইছোঁ কাজুদা আৰু এই কৰুণাদা আছে কি ক'ব কেনেকুৱা লাগিলে আৰু আপোনালোকৰ আচলতে এই যিটো উদ্দেশ্য সফল হৈছে বুলি ভাবিছে আজি নিশ্চয় সফল হৈছে আমি আজি ভাৰতীয় চাহ বৰ্ডৰ তেজপুৰ অফিচৰ সহকাৰী সঞ্চালক শ্ৰীযুত নীতিমান ডেকা ডাঙৰীয়াৰ উপস্থিতিত সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা কলিয়াবৰ জিলা সমিতিয়ে যি কৰ্মশালা অনুষ্ঠিত হ'ল এই কৰ্মশালাত বিশেষকৈ উন্নত মানৰ কেঁচাপাত উৎপাদন আৰু জৈৱিক চাহে যে মানুহৰ স্বাস্থ্যসন্মত এক গুণাগুণ ৰক্ষা কৰি আহিছে স্বাস্থ্য ৰক্ষাৰ লগতে যে উন্নত দাম পাব পাৰে ইয়াৰ ক্ষেত্ৰত আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে আজি গম পালে আৰু ইয়াৰ পৰা আমি যথেষ্ট উপকৃত হ'ম বুলি আমি আশা ৰাখিছোঁ ধন্যবাদ জনাইছোঁ এয়া টি বৰ্ডৰ আমাৰ নীতিমান ডেকা ছাৰ আছে কি ক'ব আচলতে আপোনালোকে টি বৰ্ডৰ উদ্যোগত এই চাহ খেতিয়কসকলক আৰু ইনস্পায়াৰ কৰিবৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে কি ক'ব এই মুহূৰ্তত আমাৰ যাৱতীয় যোনখিনি আপোনাৰ ছাপোৰ্ট তেওঁলোকৰ সদায় থাকিব আৰ্থিকভাৱেও হওক বাট আপোনাৰ টেকনিকেল জ্ঞানৰ হিচাপে হওক সদায় তেওঁলোকৰ লগত আমি আগবঢ়াই যাম আৰু আমি আশা কৰোঁ এই উদ্যোগক তেওঁলোকে উৎসাহিত কৰি জৈৱিকৰ এই জাৰ্ণিত তেওঁলোকে আৰম্ভণি এটা কৰিব নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ জৈৱিক চাহৰ ওপৰত আজি যি আচলতে বিশেষ যি কৰ্মশালা আছিলে চাহৰ ওপৰত যি কৰ্মশালা আছিলে ক্ষুদ্ৰ চাহ খেতিয়কসকলে অংশগ্ৰহণ কৰিলে লখিমপুৰৰ পৰা আহিছিলে শিৱসাগৰৰ পৰা আহিছিলে আৰু যোৰহাটৰ পৰা আমি আহিছিলোঁ অচ্যুত আহিছিলে আৰু আচলতে এই যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকক জৈৱিক
চাহ কৰিবৰ কাৰণে বিশেষভাৱে অনুপ্ৰেৰণা যোগাইছে আৰু এই অনুষ্ঠানটোৱে আচলতে এই যি কলিয়াবৰ অঞ্চলৰ যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে যি কাজিৰঙা আশে পাশে যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকক আচলতে উপকৃত কৰিব। সমীৰ বৰুৱা বুলি কয় এজন অসমীয়া চাহ উদ্যোগপতি। দাদা প্ৰথমতে মোৰ ব্লগলৈ স্বাগতম জনাইছোঁ। কি ক'ব আচলতে অসমীয়া উদ্যোগী বুলি ক'লে আমাৰো নিজৰ এটা আচলতে আমি গৌৰৱ অনুভৱ কৰোঁ। কি দেখিছে বা আপুনি এই ব্যৱসায়ৰ লগত জড়িত হৈ কি অনুভৱ কৰিছে আজিৰ দিনটোত? নিজকে চাহ অসমটো চাহ আৰু গড়ৰ কাৰণে বিখ্যাত। মানে বাহিৰা মানুহে চাহ আৰু অসমৰ চাহ আৰু গড় বুলি জানে, চিনি পায় অসমক। গতিকে সেইটো ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হ'ব পাই নিজকে খুব সুখী অনুভৱ কৰোঁ। এই ফিউচাৰ আছে ভাল ইয়াৰ। হয়, মাজে মাজে কিছুমান চেলেঞ্জ আহে। এতিয়া ক'ভিডৰ কাৰণে আহিলে, কোৱালিটিৰ কাৰণে আহে। সেইখিনি যদি অভাৰকাম হৈ যায় ফিউচাৰত আছে ভাল। কিন্তু কোৱালিটিৰ গুৰুত্ব দিব লাগিব। মেইন কোৱালিটি হ'লে অসমৰ চাহ টিকি থাকিব, নহ'লে ইয়াৰ ফিউচাৰ খুব বেছি ভাল নহয়। চবেই আশাবাদী যে আমি কোৱালিটি কৰিবই লাগিব সকলোৱে মিলি পেলাই। বিদেশত আচলতে কোৱালিটিটো খুব গুৰুত্ব প্ৰদান কৰে। যদি যিহেতু অসমৰ চাহৰ আচলতে নাম বিদেশত আছে আৰু যদি বিদেশত আমাৰ যদি যাবলৈ হয় বা ভাল নাম কৰিবলৈ হ'লে সদায় কোৱালিটিটো মেইনটেইন হৈ থাকিব লাগিব। আৰু নৱপ্ৰজন্মক কি আহ্বান জনাব? যিহেতু অসমীয়া বহুত যুৱক যুৱতী উঠি আহিছে, তেওঁলোকে আচলতে কৰিব বিচাৰে কিবা এটা কাম, আপুনি কি উপদেশ দিব? জৈৱিক চাহ কৰিব পাৰে, হেণ্ডমেড যদি তেওঁলোকে নিজে কৰিব বিচাৰে নহয়, জৈৱিক চাহ কৰি পেলাই খুব কম মাটিতে বহুত প্ৰফিট কৰিব পাৰে। তেওঁলোকে জৈৱিক চাহ হ'লে চেষ্টা কৰিব পাৰে, তেতিয়া তেওঁলোকে ইকনমিকেলি বেছি লাভৱান হ'ব। জৈৱিক চাহ আপোনাৰ ফেক্টৰী ক'ত আছে বুলি ক'লে? জখলাবন্ধা হাটবোৰত আছে। কি নাম আপোনাৰ? নলতলি প্ৰাইভেট লিমিটেড। নলতলি প্ৰাইভেট লিমিটেড। নিশ্চয়কৈ আপোনাৰ সেই ফেক্টৰীলৈ যাম এদিন। আপোনাৰ গোটেই পৰিৱেশটো এদিন আমি দেখুৱাম। আপোনাৰ আচলতে ভালকৈ চিনাকি হ'ম, ভালকৈ দেখুৱাম আৰু ৰাইজেও চাব আচলতে কেনেদৰেনো কৰে বা এই যে এটা উৎসাহপূৰ্ণ আচলতে পৰিৱেশ এটা যাতে পায়, সেই তেনেকুৱা এটা আমাক দেখুৱাই পেলাই আমাৰো ভাল লাগিব। হয় হয় হয়, নিশ্চয়কৈ ছাৰ ধন্যবাদ জনাইছোঁ। পুনৰ লগ পাম। আৰু আমি ৱৰ্কশ্বপ সমাপ্ত কৰি এতিয়া আহি পিনি দেৰগাঁও যি কাঞ্চা যি হোটেলত এই কাঞ্চা ভুজিয়া খাবলৈ লৈছোঁ। ইয়াত চাহকাপ খাই লওঁ। আমি তাৰপৰা কণ্টিনিউ আহি আছোঁ। আচলতে চাহকাপ খুব প্ৰয়োজন অনুভৱ কৰিলে আৰু সেইটো কাৰণে আমি তিনিজনে ভাবিলোঁ চাহকাপ খাই লওঁ আৰু খাবলৈ লৈছোঁ কাঞ্চা। দেৰগাঁৱত আহিলে কাঞ্চা ইয়াত খাব। ভুজিয়াটো বোলে বৰ বিখ্যাত। মই প্ৰথম সোমাইছোঁ। কাজা আগতে আপুনি খাইছে নিশ্চয়? খাই থাকোঁ, লৈ যাওঁ ঘৰলৈ। এতিয়া ঘৰৰ পৰা ফোন আহিলে যে দেৰগাঁও পাৰ হ'লা নেকি? নাই বোলে কাঞ্চা ভুজিয়া আছে। ঘৰৰ পৰা মনত পেলাই দিছে। এতিয়া মই আজি খাই চাওঁ, টেষ্টটো কৰি চাওঁ। আৰু এই গোটেই জাৰ্ণিটো খুব ভাল লাগিলে। বহুত কথা জানিলোঁ, শিকিলোঁ আৰু দেখিলে আপোনাৰ ঐশ্বৰ্য্য কাজুদায়ো কেনেদৰে ক্ষুদ্ৰ চাহ খেতিয়কসকলক কেনেদৰে উৎসাহিত কৰিলে, জৈৱিক চাহ খেতি কৰিবৰ কাৰণে কেনেদৰে পৰামৰ্শ আগবঢ়ালে, সকলো কথা আপোনালোকক দেখুৱালোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত কাজুদাৰ আচলতে খুব দামী দামী চাহ আছে, 10,000 টকীয়া চাহ আছে। আমি সেইবিলাকো খাম, দেখুৱাম আপোনালোকক। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ সকলোকে, ধন্যবাদ। এই আতুল দা ধন্যবাদ দি দিয়ক। ধন্যবাদ, বাই বাই।